বানপানী আমাক বহুত এনেকুৱা সমস্যা হৈছে আমাৰ মানে কি কয় বিশেষকৈ আমাৰ গৃহতৰে এই নাৰাঙ্গী পাথৰবাৰী এৰিয়াখিনি হা এই এলেকাখিনি যদি মানে অকণমানো যদি বৰষুণ দিয়ে আমাৰ যাতায়াত ব্যৱস্থাটো বন্ধ হৈ যায়। প্লাছ আমাৰ ওচৰতে কিছুমান এছ এফ এছ স্কুল আছে, আপুনি যায় সেইখিনি জেগা চাই লওক। মানে কোনো এজন মানুহে এতিয়া যাব নোৱাৰা অৱস্থা হৈছে, আৰু কি হৈছে এখন গাড়ী যাব নোৱাৰে, মানে অলপ সময় ভিতৰত পানী ফুল হৈ যায়। আৰু এজন মানুহৰ এনেকুৱা বিপদ আহি যায়, এজন মানুহ 100 টকাকৈ ভাড়া দিব লগা হয়। গতিকে এইটো বুজি নাপাওঁ, আজি বহুত বছৰৰ পৰা এইটো আমি জ্বালা কালা খাই আছোঁ কৃত্ৰিম বানপানীৰ ফলত। ইফালে আপুনি এটা কথা আমি বুজি নাপাওঁ, এইটো কথা ক'ব বিচাৰোঁ চৰকাৰৰ ওচৰত, আমাক পানীৰ যিটো মানে এনেকুৱা সমস্যা বানপানীৰ মানে কৃত্ৰিম বানপানীৰ এই পানীখিনিৰ কাৰণে আমাৰ জাতিবিলাকৰ বিলৰ ইফালে বহুত মানুহ আমাৰ উচ্ছেদ কৰিলে পানীখিনি আমাৰ ক্লিয়াৰ হ'বৰ কাৰণে। কিন্তু উচ্ছেদ কৰাৰ পিছতো কিন্তু এইখিনি বস্তু মানে নহ'ল কি ঘূৰি অজাক বৰষুণত আমাৰ ঘূৰি ডুবি থাকিবলগীয়া হয়, এনেকুৱা অৱস্থা হয়। এইটো কাৰণে মই চৰকাৰক জনাব বিচাৰোঁ যাতে এইখিনি এনেকুৱা দুৰৱস্থা নহয়, সোনকালে সেইবিলাকৰ বিলৰ ক্লিয়াৰ কৰি যাতে পানীটো তাতে পেলাই দিব পাৰে আৰু যাতায়াত ব্যৱস্থাটো সুক্ৰিয় কৰি দিব পাৰে। মই এইখিনি চৰকাৰৰ ওচৰত বিনম্ৰভাৱে মানে অনুৰোধ জনাইছোঁ।